ইয়াতে মানে কি বাঁহৰ চুঙাৰে দিয়া হয় পানী ন আপোনাৰ হাঁহ নামি যোৱাগৈ মানে ন মানে হাঁহৰ মানে ষ্টেপ মানে সেই আৰু খটখটি মানে মানে কি যোৱাবাৰ আৰু মানে ষ্টেপো নহয় খটখটিও নহয় আকৌ এইটো মানে যোৱাবাৰ অহা যোৱা কৰা মানে কি এইফালে পানীলৈ নামি যায় আকৌ গধূলি সময়ত তাৰমানে তাৰপৰা উঠি আহে এইখন বৰ ডেঞ্জাৰ দলং দেই এইটো ৰাস্তাৰে যায় আপোনাৰ ভকতগাঁও ব্লক মানে কি মায়াং উন্নয়ন খণ্ড
এইখিনি ঠাইলৈ আহিলে মানে কি হয় পুৰা মাইণ্ড মানে ফ্ৰেছ হৈ যায়, কি ধুনীয়া সুন্দৰ বতাহ বলি থাকে। বিশেষকৈ ইয়াতে পাহাৰ আছে ন, পাহাৰৰ কাৰণে ভাল লাগে। এই ভাইটিটোৱে সিও হয়তো মানে হাৱা খাব আহিছে, হয়তো গৰমত থাকিব নোৱাৰি ঘৰত, ভালেই কৰিছে ওলাই আহিছে অকণমান চাইকেল লৈ। ক'ত যোৱা? পানী, য়েছ পানী পানী জল। এক্সুৱেলি মানে কি ইয়াতে মানে এটা সৰু সুৰাকৈ এটা খানা এটা খাম বুলি ভাবিছোঁ গোটেইজনৰ লগ হৈ, যিহেতু আহিলোৱে যিহেতুকে, গতিকে আৰু এনেইতো হাতকৈ ধৰ এনে এনে অহা হোৱা নাই, ধৰক মানে এনে মানে কি মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে আহিছোঁ বা হাৱা খাবৰ কাৰণে আহিছোঁ বা মোৰ মানে ভিডিঅ' কৰাও হৈছে, গতিকে এনে অহা বুলি ক'ব পৰা নাযায়। কিন্তু কথাটো হ'ল কি, সেইজন ভাইটি চাওক ইছ তাৰ ষ্টাইল চা, আৰু কথাটো হ'ল কি মানে ধৰ আহিলোৱে যেতিয়া, গতিকে এটা খানা এটা খাই আনি বুলি ভাবিছোঁ আৰু সৰু সুৰাকৈ, মানে 15 আগষ্ট বুলি পেলাই নে কি। বহুত বেয়া কথা, বহুত বেয়া কথা, ইমান উঠি যাব নাপায়। আজিকালি মানে কি হ'ব মানে মানে সৰু সৰু কিছুমান ল'ৰাই মানে কি স্কুটি বাইক চলাই মানে ঘূৰি ফুৰে, বয়সেই হোৱা নাই সিহঁতৰ, কিন্তু স্পীড আকৌ বহুত যায়, আমাতকৈ বহুত যায় স্পীড, মানে কি 80 তলত মানে নচলায়। আৰু সেইকেইজন মোৰ বন্ধুজন আৰু দাদাকেইজনে আদা নহৰু পিঁয়াজ মছলা আলু পিঁয়াজ কটাত ব্যস্ত, যিহেতু খানাটো হ'বই, যিহেতুকে খানা হ'বলৈ চিৰাং হ'লেই, গতিকে তেওঁলোকে কামবিলাক কৰি আছে আৰু মই মানে আৰামত বহি পেলাই খামে হে। এইজন কি বুলি কয় মিষ্টাৰ জছন, এই খোগা পাহাৰটো মানে বেকগ্ৰাউণ্ডত লৈ তেওঁ ধুনীয়াকৈ ইয়াতে মাংস বনাই আছে। মাংস বনাই মানে কি মাংসবিলাক বাবা, অঁ আৰু বেলেগ নোপোৱা তোমালোকে আৰু ন, খালি গাহৰিহে হে, তোমালোকৰ কথা ক'লে কি হ'ব, খালি গাহৰিহে তাৰমানে পোৱা ন, বেলেগৰ খালো You're not for-